হেল্ল' ফ্ৰেণ্ডছ মই আই জি আই জি কিটচেনেল ব্লগৰ পৰা আপোনালোকক স্বাগতম জনাইছোঁ আজি মই আপোনালোকৰ আগলৈ মিছামাছৰ এটা ৰেচিপি লৈ আহিছোঁ আৰু তাৰ বাবে মই কেইটামান মিছামাছ লৈছোঁ আৰু এতিয়া বজাৰত পাবলৈ নাই বাৰু আৰু আমাৰ ঘৰৰ সকলোৱে নাখায় অকল এওঁহে খায় তাৰবাবে মই কেইটামান মিছামাছ লৈছোঁ আৰু এইকেইটা ভালকৈ মই ধুই লৈছোঁ শুংগুচাই আৰু এইখিনি এতিয়া মই অকণমান নিমখ দি ভাজি ল'ম এতিয়া বেলখন উঠাই দিলোঁ আৰু তাত অকণমান তেল দিছোঁ আৰু অকণমান

মাছকেইটা ভাজি থৈছোঁ আৰু এতিয়া গেছটো অফ কৰি দিওঁ আৰু মই এইখিনি এতিয়া এটা পাত্ৰত কাঢ়ি লওঁ ডাঙৰ চাইজৰ আলু এটা লৈছোঁ আৰু এইটো বাকলি গুচাই লৈছোঁ আৰু এইটো এটা সিজাই ল'ম

কাটি লৈছোঁ এইখিনিও কাটি লৈছোঁ আৰু লগতে মই এটা জলকীয়া চিটিকি কৰিছে আৰু এইখিনি এতিয়া মই বহু ভৰাই ধৰি ইয়াতে লৈ লওঁ গোটেইখিনি একেলগে আৰু ইয়াতে মই এতিয়া সিজোৱা আলুখিনিও দি দিম ইয়াতে মই এতিয়া সিজোৱা আলুকো দি দিছোঁ দি দিম সেদি পেলাই এতিয়া গোটেইখিনি ভালকৈ মিলাই ল'ম এতিয়া মই ইয়াতে অকণমান ৰেড চিলি পাউডাৰ দিছোঁ আৰু অকণমান নিমখ দিছোঁ নিমখটো আচলতে জোখ অনুসৰি দিব নিমখ দিছোঁ সেইখিনি ভালকৈ মিলাই ল'মখিনিৰ লগত ভালকৈ মিলাই দিব লাগিব মই ইয়াত এটা কণী ভাঙি দিছোঁ আৰু এইটো এতিয়া ভালকৈ মিলাই ল'ম ভাত দি থোৱা মিছামাছখিনি এনেকৈ ভাঙি লৈছোঁ ভাঙি পেলাই ইয়াৰ লগত মিলাই দিছোঁ আৰু আলুখিনিৰ লগতো প্ৰথমতে আচলতে মিলাই ল'ব পাৰে কিন্তু মই এনেকৈ দিছোঁ শেষত এইখিনি মই এতিয়া পেনত দিম এয়া মই তাত দি থৈছোঁ करती उसी गौर कर mau এয়া চাওক আলুৰ সৈতে মোৰ মিছামাছৰ ৰেচিপিটো হৈ গ'ল আৰু এনেকৈ বনাই খাই ভাল লাগে কেতিয়াবা কেতিয়াবা আৰু আপোনালোকে এনেকৈ বনাই এবাৰ ট্ৰাই কৰি চাবচোন খাই ভালেই পাব মই ভাবিছোঁ আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল পালে অনুগ্ৰহ কৰি এটা লাইক কৰিব আৰু শ্বেয়াৰ কৰিব নতুন লোকসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু মোৰ ফেচবুকতো আই জি কিটচেন নামে এটা পেজ আছে অনুগ্ৰহ কৰি পেজটো ফ'ল' কৰি দিব তেতিয়াহ'লে আজিলৈ বাই বাই আকৌ এটা নতুন ভিডিঅ' লৈ মই আইজি আপোনালোকৰ আগলৈ আহি আছোঁ